হেল্ল' ষ্টুডেণ্টছ, আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ অৰ্থাৎ ক্লাছ টেনৰ বিজ্ঞান বিষয়টিৰ এটি গুৰুত্বপূৰ্ণ অধ্যায় ধাতু আৰু অধাতু। গতিকে ছাত্ৰ ছাত্ৰীসকল, এটা কথা মন কৰিবা যে তোমালোকে ধাতু আৰু অধাতু এই অধ্যায়টিৰ পৰা তোমালোকে 6 নম্বৰ পাবা মেট্ৰিকৰ, ঠিক আছে? 6 নম্বৰ তোমালোকে এম চি কিউ অৰ্থাৎ 1 মাৰ্কছৰ কুৱেশ্যন ৰাইট চিন দিয়া হিচাপে এটা পাবা, ঠিক আছে? আৰু 1 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন এটা পাবা, 2 মাৰ্কছৰ বা 3 মাৰ্কছৰ কুৱেশ্যন এটা পাবা লং কুৱেশ্যন। আৰু চিন্তা নকৰিবা, ছায়েন্সৰ কুৱেশ্যনত তোমালোকক 2 মাৰ্কছৰ কুৱেশ্যন বা 3 মাৰ্কছৰ কুৱেশ্যনত তোমালোকক অৰ দিব, ঠিক আছে? গতিকে আজি আমি আলোচনা কৰিম ধাতু আৰু অধাতু এই অধ্যায়টিৰ পৰা হ'বলগীয়া সকলোবোৰ প্ৰশ্নৰ উত্তৰ। আৰু মনত ৰাখিবা, ছায়েন্স এনেকুৱা এটা ছাবজেক্ট যিটো ছাবজেক্টৰ পৰা তোমালোকে লেচনটোৰ একদম ভিতৰে ভিতৰে সোমাই পঢ়িব লাগিব, সকলো ভিতৰুৱা শ্বৰ্ট কুৱেশ্যন ওলাব লাগিব, ঠিক আছে? গতিকে চিন্তা কৰিবলগীয়া একো বিষয় নাই। আজি তোমালোকক এই অধ্যায়টিৰ পৰা অৰ্থাৎ বিজ্ঞান বিষয়টিৰ পৰা দেখিছা, বিজ্ঞান বিষয়টিৰ আজি আমি আলোচনা কৰিম তৃতীয়টি অধ্যায় ধাতু আৰু অধাতু। আৰু এই তৃতীয়টি অধ্যায়টিৰ পৰা আজি হ'বলগীয়া সকলো প্ৰশ্নৰ উত্তৰ কিতাপত থকা আৰু কিতাপৰ ভিতৰুৱা ভিতৰুৱা একদম একদম শ্বৰ্ট কুৱেশ্যন, ঠিক আছে? একদম তোমালোকৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আজি আমি আলোচনা কৰিম। আৰু সকলো কুৱেশ্যন দেখাই দি আছোঁ, সকলো ভিতৰুৱা প্ৰশ্নৰ উত্তৰ, যদি ছায়েন্সত ভাল নম্বৰ পাবলগীয়া আছে তোমালোকে, গতিকে তোমালোকে ছায়েন্স ছাবজেক্টটো একদম ছায়েন্সৰ ভিতৰুৱা ভিতৰুৱা প্ৰশ্ন উত্তৰ ওলাই পঢ়িব লাগিব, ঠিক আছে? তোমালোকে ছায়েন্স ছাবজেক্টটোৰ একদম ভিতৰত সোমাব লাগিব। গতিকে তোমালোকে অলপো চিন্তা নকৰিবা, চিন্তা কৰিবলগীয়া একো বিষয় নাই। আজি তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে অৰ্থাৎ এই ভিডিঅ'টোৰ জৰিয়তে আজি তোমালোকে সকলো প্ৰশ্নৰ উত্তৰ পাবা, ঠিক আছে? তোমালোকে কি কি প্ৰশ্ন উত্তৰ পৰীক্ষাত আহি গৈছে সেইবোৰো পাবা, আৰু লগতে কি কি পৰীক্ষাত প্ৰায় আহি থাকে, আৰু শ্বৰ্ট কুৱেশ্যন কেনেকুৱা ছায়েন্সৰ হয়, সকলো প্ৰশ্নৰ উত্তৰ, ভিতৰুৱা ছায়েন্সৰ প্ৰশ্ন উত্তৰ আৰু লং কুৱেশ্যন, ঠিক আছে? তাৰ লগতে কিদৰে ইলেক্ট্ৰন হস্তান্তৰৰ জৰিয়তে মানে ইলেক্ট্ৰন বিন্দুৰ মানে গঠন দেখাব লাগে সকলোখিনি দেখাই দিম, ঠিক আছে? মানে ইলেক্ট্ৰনৰ হস্তান্তৰ প্ৰক্ৰিয়া, ঠিক আছে, কেনেকৈ হয়, এম জি, ঠিক আছে, কেনেকৈ হয় এম জি চি এল টু, সকলোখিনি দেখাই দিম, ঠিক আছে? মেগনেচিয়াম ক্লৰাইড, ঠিক আছে, এন এ চি এল টু, ঠিক আছে, ছ'ডিয়াম ক্লৰাইড, সকলো কেনেকৈ হয় সকলোখিনি দেখাই দিম। গতিকে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, পৰীক্ষাত যি যি প্ৰশ্ন উত্তৰ আহিছে সকলো প্ৰশ্নৰ উত্তৰ আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰদান কৰিম, ঠিক আছে? আৰু অতি গুৰুত্বপূৰ্ণ হ'ব আজি ভিডিঅ'টো, গতিকে তোমালোকক মই একদম আৰম্ভণিৰ পৰা একদম শেষলৈকে ধুনীয়াকৈ পঢ়ি পঢ়ি বুজাই যাম। গতিকে তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা আৰম্ভণিৰ পৰা, আৰু একদম ভালদৰে বুজি লোৱা যাতে একদম ধুনীয়াকৈ তোমালোকে চাই চাই লিখিব পাৰা, ঠিক আছে? গতিকে দেৰি নকৰি আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। গতিকে আজিৰ আমাৰ আৰম্ভ কৰিব লোৱা বিষয়টো হৈছে ছায়েন্সৰ অৰ্থাৎ বিজ্ঞানৰ তৃতীয়টি অধ্যায় অৰ্থাৎ ধাতু আৰু অধাতু, ঠিক আছে? ধাতু আৰু অধাতু বিজ্ঞানৰ আমাৰ বিজ্ঞান বিষয়টিৰ তৃতীয়টি অধ্যায় ধাতু আৰু অধাতু, ঠিক আছে? গতিকে আমি কিতাপখনৰ প্ৰথমটো প্ৰশ্নৰ পৰা আৰম্ভ কৰিম। দেখিছা তোমালোকে যে ধাতু আৰু অধাতু, ঠিক আছে, তোমালোকে এম চি কিউ কুৱেশ্যন পাবা, গতিকে মই অকণমান পঢ়ি পঢ়ি দিম যাতে তোমালোকৰ অসুবিধা নহয়, তোমালোকে চাই চাই লিখি ল'বা, ঠিক আছে? গতিকে কি কৈছে, তলত দিয়া মৌলবোৰৰ পৰা ধাতু গল্পটো বাছি উলিওৱা, ঠিক আছে? 2015 চনত আহিছিলে এম চি কিউ কুৱেশ্যন, এম চি কিউ কুৱেশ্যন আহিছিলে যে অপশ্যন দিব লগা আছিল, তোমালোকে ৰাইট চিন দিব লগা আছিলে, গতিকে চাই ল'বা। মনত ৰাখা, মই নামটো কৈ দিছোঁ বৰণ, ঠিক আছে? তলত দিয়া মৌলবোৰৰ পৰা ধাতু গল্পটো বাছি উলিওৱা যদি এনেকুৱা প্ৰশ্ন আহে, তোমালোকে যদি বৰণ অপশ্যন থাকে বৰণত ৰাইট চিন দিবা, ঠিক আছে? বৰণ মনত ৰাখিবা যে ধাতু গল্প হৈছে, ঠিক আছে? বৰণটো হৈছে ধাতু গল্প, মনত ৰাখিবা। এতিয়া পৰৱৰ্তী প্ৰশ্নটো হৈছে খাদ্য বস্তু ভৰাই ৰাখিবলৈ পাথৰবোৰ টিনৰ প্ৰলেপ দিয়া হয় কিয়? এতিয়া আলোচনা কৰিবা টিনৰ প্ৰলেপ কিয় দিয়া হয়। এতিয়া মই পঢ়ি দি আছোঁ প্ৰশ্নটো, জিংকৰ প্ৰলেপ দিয়া নহয়, মনত ৰাখিবা যে জিংক টিনতকৈ বেছি সক্ৰিয়, ঠিক আছে? আৰু এইটো তোমালোকৰ আহিছে 2019 চনত, ঠিক আছে? 2019 চনত পৰীক্ষাত আহিছিলে যে খাদ্য বস্তু, ঠিক আছে, খাদ্য বস্তু ভৰাই ৰাখিবলৈ কি কৰা হয়, মানে জিংকৰ কি কয়, জিংকৰ কি প্ৰলেপ দিয়া মানে নহয়, কিয়? কাৰণ জিংক মানে জিংক টিনতকৈ বেছি সক্ৰিয়, ঠিক আছে? সেইকাৰণে কি কৰা হয়, জিংকৰ প্ৰলেপ দিয়া নহয়, ঠিক আছে? জিংকৰ নহয়, ঠিক আছে? কিয়ৰ প্ৰলেপ দিয়া হয়, টিনৰ প্ৰলেপ দিয়া হয়, ঠিক আছে? মনত ৰাখিবা 2000 তোমালোকৰ এইটো 19 চনত আহিছে যে খাদ্য বস্তু ভৰাই ৰাখিবলৈ, ঠিক আছে, পাত্ৰবোৰত টিনৰ প্ৰলেপ দিয়া হয়, জিংকৰ নহয়, কিয়নো জিংক টিনতকৈ অধিক সক্ৰিয় হৈ গ'ল। আৰু তোমালোকে মনত ৰাখিবা প্ৰথমটো আহিছে ধাতু গল্পৰ উদাহৰণ, এইটো আহিছে 2015 চনত, ঠিক আছে, ধাতু গল্পৰ বাছি উলিওৱা বৰণ। আৰু দ্বিতীয়টো হৈছে তোমালোকৰ 2019 চনত, ঠিক আছে, মানে জিংক টিনতকৈ অধিক সক্ৰিয়, সেয়ে টিনৰ প্ৰলেপ দিয়া হয়। আৰু তৃতীয়টো হৈছে তলত দিয়া ধাতুবোৰৰ কোনটো তুলনামূলকভাৱে কম সক্ৰিয়, মনত ৰাখিবা তোমালোকক যদি সোধে যে এম চি কিউ কুৱেশ্যন দিব বা তোমালোকক যদি 1 নম্বৰীয়া প্ৰশ্ন দিয়ে যে তলত মানে এটা ধাতুৰ নাম কোৱা যোনটো তুলনামূলকভাৱে কম সক্ৰিয়, তোমালোকে লিখিবা পাৰা, লেড, ঠিক আছে, মনত ৰাখিবা পাৰা, অ'কে, আৰু লেড একে, ঠিক আছে, লেড মানে পি বি, মনত ৰাখিবা, ঠিক আছে? এতিয়া পৰৱৰ্তী প্ৰশ্নটো যাই আছোঁ, আৰু এই মাত্ৰ যে পঢ়ি দিলোঁ তলত দিয়া ধাতুবোৰৰ কোনটো তুলনামূলকভাৱে কম সক্ৰিয়, তোমালোকে লিখিবা যে পাৰা, ঠিক আছে, মনত ৰাখিবা পাৰা, তুলনামূলকভাৱে কম সক্ৰিয়,
ঠিক আছে। আর এম চি কিউ যদি কোয়েশ্চন আহে তোমালোকে যদি প্রশ্ন দিয়ে যে তলৰ দিয়া ঠাকুৰৰ কোনটো তুলনামূলকভাৱে কম সক্রিয়, কম সক্রিয় হৈছে পাৰা, ঠিক আছে। লেড এটা পৰৱৰ্তী প্ৰশ্ন হৈছে এটা মৌলৈ, আৰু চিন্তা নকৰিবা কিতাপত থকা প্ৰশ্ন উত্তৰবোৰ আলোচনা কৰাৰ লগতে আমি ভিতৰুৱা কিতাপৰ ভিতৰুৱা কি কি প্ৰশ্ন হ'ব সকলো আলোচনা কৰিম, ঠিক আছে। প্ৰশ্নটো হৈছে এটা মৌলৈ, এইটো কিতাপৰ প্ৰশ্ন আৰু তোমালোকৰ আহি গৈছে 2016 চনৰ, ঠিক আছে, 16 চনৰ। আৰু তোমালোকৰ সকলো প্ৰশ্ন উত্তৰ পঢ়ি দিছোঁ সুবিধাৰ কাৰণে, ঠিক আছে, অসুবিধা যাতে নহওক এটা পঢ়ি দিম মই প্ৰশ্নটো। চাই নম্বৰটো চোৱা যে এটা মৌলৈ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংকৰ যৌগ উৎপন্ন কৰে, ঠিক আছে। যৌগটো পানী দ্ৰৱণীয়, সম্ভৱ মানে সম্ভৱপৰ মৌলটো কি, সম্ভৱপৰ মৌলটো হৈছে কেলছিয়াম, মনত ৰাখিবা কেলছিয়াম। তোমালোকে পৰীক্ষাত অপশ্যন পাবা, কুৱেশ্যন চেম হ'ব, অপশ্যন পাবা, তোমালোকে কেলছিয়ামত ৰাইট চিন দিবা, ঠিক আছে। তোমালোকে চিন্তা নকৰিবা কিতাপত এই প্ৰশ্নটো আছে, ঠিক আছে, অনুশীলনী প্ৰশ্ন। এতিয়া পৰৱৰ্তী প্ৰশ্ন যাম, তলত কোনটোৰ ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব, মনত ৰাখিবা এইটো কিতাপৰ প্ৰশ্ন হয়, চিন্তা নকৰিবা কিতাপত আছে প্ৰশ্নটো। মই উত্তৰটো লিখি দিছোঁ, দেখাই দি আছোঁ যে তলত কোনটোৰ ক্ষেত্ৰত তোমালোকক অপশ্যন দিয়া থাকিব, অপশ্যন দিয়া থাকিলেও মই দেখাই দি আছোঁ উত্তৰটো, যে এ জি এন অ' থ্ৰী ড্ৰপ আৰু কপাৰ ধাতু, ঠিক আছে, মনত ৰাখিবা কপাৰ ধাতু আৰু এ জি এন অ' থ্ৰী, ঠিক আছে, মনত ৰাখিবা। ইয়াৰ ক্ষেত্ৰত কি হ'ব, আমাৰ প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব, চিন্তা কৰিবলগীয়া একো বিষয় নাই। এই প্ৰশ্নটো তোমালোকে কি কয় অপশ্যন পাবা আৰু কিতাপতো আছে প্ৰশ্নটো, ঠিক আছে। মই তোমালোকৰ সুবিধাৰ কাৰণে লিখি দিছোঁ আৰু সকলো ভিতৰুৱা ভিতৰুৱা প্ৰশ্নত কৈ কৈ দি আছোঁ, মনত ৰাখিবা। এক নম্বৰটো পৰীক্ষাত আহিছে, একটো আহিছে তোমালোকৰ 15, ঠিক আছে, তোমালোকৰ 2টো আহিছে 19, তোমালোকৰ 3টো বহুতবাৰ টেষ্ট পেপাৰত ৰিপিট হৈছে, 4টো আহিছে 2016, ঠিক আছে। আৰু 5টো কিতাপৰ প্ৰশ্ন একদম ভালকৈ চাবা, অপশ্যন দিয়া থাকিব, চিন্তা নকৰিবা। তোমালোকে লিখিবা যে এ জি এন অ' থ্ৰী ড্ৰপ আৰু কপাৰ ধাতু প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব। পৰৱৰ্তী প্ৰশ্ন হৈছে পানীৰ সৈতে কোনো উষ্ণতাৰে বিক্ৰিয়া নকৰা ধাতু হৈছে সোণ, মনত ৰাখিবা টেষ্ট পেপাৰত বহুত ৰিপিট হৈছে আৰু মডেল কুৱেশ্যনত আছে যে পানীৰ সৈতে মানে পানীৰ লগত মানে বিক্ৰিয়া নকৰে, যিকোনো উষ্ণতাতে মানে উষ্ণতাতে বিক্ৰিয়া নকৰে, সেইটো হৈছে সোণ, ঠিক আছে। আৰু পৃথিৱীত পৰৱৰ্তী প্ৰশ্ন হৈছে অতি দৰকাৰী, তোমালোকৰ মডেলত আছে যে পৃথিৱীৰ খোলাত অৰ্থাৎ পৃথিৱীত আটাইতকৈ বেছি মানে বেছি আটাইতকৈ বেছি পৰিমাণে কি মানে ধাতু পোৱা যায়, পৃথিৱীৰ খোলাত আটাইতকৈ বেছি পৰিমাণে পোৱা যায় এলুমিনিয়াম, ঠিক আছে, মনত ৰাখিবা, ঠিক আছে, এ এল, ঠিক আছে, মনত ৰাখিবা, এলুমিনিয়াম ধাতু আটাইতকৈ বেছি পোৱা যায়, মনত ৰাখিবা, মডেলত আছে, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে যে সকলো ভিতৰুৱা প্ৰশ্ন আলোচনা কৰা আছে, একো চিন্তা নকৰিবা, ঠিক আছে, তোমালোকে ভিতৰুৱা প্ৰশ্ন কি হ'ব পাৰে কি নহয় একদম ভয় নাখাবা, ঠিক আছে, একদম ভালদৰে তোমালোকে চাই চাই ধুনীয়াকৈ ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। শেষত তোমালোকে পৰীক্ষাত আহিবলগীয়া 2 নম্বৰীয়া প্ৰশ্ন, 3 নম্বৰীয়া প্ৰশ্ন, আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিলেও চিন্তা নকৰিবা, অৰ দিয়া থাকে, তোমালোকে সকলোৱে পাৰিবা, সেইকাৰণে ছায়েন্সটো একদম ভিতৰত সোমাব লাগিব, ছায়েন্স ছাবজেক্টটো একদম ভালকৈ বুজিব লাগিব, গতিকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। আৰু মই ইতিমধ্যে তোমালোকৰ জীৱন প্ৰক্ৰিয়া, ঠিক আছে, মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন, নিয়ন্ত্ৰণ সমন্বয়, পোহৰ প্ৰতিফলন, এইবোৰ সকলো ভিডিঅ' আপলোড কৰিছোঁ, চেনেলত গৈ চাই ল'বা। এই ভিডিঅ'টোৰ মই ডিছক্ৰিপশ্যনত কি কয় মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন এই ভিডিঅ'টোৰ কি লিংকটো দি দিম, ঠিক আছে, যাতে তোমালোকে সকলোবোৰ কুৱেশ্যন এনচাৰ বুজি বুজি লিখিব পাৰা। মই বুজাই দিছোঁ আৰু সকলো ভিতৰুৱা প্ৰশ্ন উত্তৰ, কিতাপৰ প্ৰশ্ন উত্তৰ, পৰীক্ষাত আহি যোৱা সকলো প্ৰশ্নৰ উত্তৰ মই প্ৰদান কৰিছোঁ, ঠিক আছে। গতিকে মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, ঠিক আছে, মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজনত তোমালোকে চাই চাই লিখি ল'বা সকলো প্ৰশ্ন উত্তৰ, ঠিক আছে। আৰু তোমালোকে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব সোনকালে কৰি দিয়া আৰু সকলোকে শ্বেয়াৰ কৰি দিয়া আৰু ছাবস্ক্ৰাইব কৰি থৈ দিয়া, ছাবস্ক্ৰাইব কৰি থৈ দিলে সকলো ভিডিঅ' পাবা, ইংলিছৰ পাবা, ছায়েন্সৰ পাবা, ছ'চিয়েলৰ পাবা, ঠিক আছে। গতিকে এতিয়া আমি আলোচনা কৰিম 2 নম্বৰীয়া প্ৰশ্ন, ঠিক আছে, এতিয়া আমাৰ এইবোৰ হৈ গ'ল, শ্বৰ্ট কুৱেশ্যন কিতাপৰ ভিতৰুৱা প্ৰশ্ন আছিলে সকলোখিনি হৈ গ'ল, ঠিক আছে। এতিয়া আমি পঢ়িম ইয়াৰে লং কুৱেশ্যন অৰ্থাৎ 2 নম্বৰীয়া প্ৰশ্ন আৰু কিতাপত কি কি প্ৰশ্ন আছে সকলো ভিতৰুৱা প্ৰশ্ন পঢ়িম, ঠিক আছে। 2 নম্বৰীয়া হৈছে এটা তৰল ধাতু আৰু এটা অধাতুৰ উদাহৰণ দিয়া, ঠিক আছে। এটা তৰল ধাতু হৈছে পাৰা আৰু তৰল অধাতু হৈছে ব্ৰমিন, ঠিক আছে, মনত ৰাখিবা তৰল ধাতু পাৰা, তৰল অধাতু ব্ৰমিন, ধাতু আৰু অধাতু ন, তো ধাতু হ'ব তৰল পাৰা আৰু ধাতু হ'ব তৰল অধাতু, তৰল অধাতু কি জানা ব্ৰমিন, ঠিক আছে, মনত ৰাখিবা তৰল ধাতু হৈছে পাৰা আৰু তৰল অধাতু হৈছে ব্ৰমিন, ঠিক আছে। পৰৱৰ্তী প্ৰশ্নটো পঢ়িম যে মামৰ কি, ঠিক আছে, মামৰ হৈছে যে যেতিয়া লুৰ বস্তু জলীয়পাত বা পানীৰ সংস্পৰ্শলৈ আহে, পানী আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে তেতিয়া আইৰণ অক্সাইড উৎপন্ন হয়, ইয়াকে মামৰ বোলে। গতিকে তোমালোকে মামৰটো কিতাপৰ প্ৰশ্ন হয় আৰু তোমালোকৰ মডেলত আহি গৈছে, আৰু যেতিয়া টেষ্ট পেপাৰ চাবা ন, এইবোৰ ভিতৰুৱা ভিতৰুৱা ছায়েন্সৰ ভিতৰুৱা প্ৰশ্ন বহুত পাবা, গতিকে ভিডিঅ'টো সকলো প্ৰশ্ন উত্তৰ পাবা, চিন্তা নকৰিবা একদম ভিডিঅ'টো শেষলৈকে চাই যোৱা। গতিকে মনত ৰাখিবা মামৰ হৈছে যে যেতিয়া লুৰ বস্তু এটা কি কৰা হয় জলীয় বাষ্প আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে তেতিয়া মানে কি হয় তেতিয়া আইৰণ অক্সাইড উৎপন্ন হয় তাকে মামৰ বুলি কোৱা হয়, ঠিক আছে। পৰৱৰ্তী প্ৰশ্ন পঢ়িম যে ধাতুকল্প কাক বোলে উদাহৰণ দিয়া, এতিয়া মই পঢ়ি পঢ়ি যাম প্ৰশ্ন যাতে তোমালোকৰ সুবিধা হয়, ঠিক আছে, গতিকে উত্তৰবোৰ পঢ়ি পঢ়ি যাম যে ধাতুকল্প কাক বোলে কিছুমান পদাৰ্থ হয় ধাতু আৰু অধাতু দুয়োটা গুণ দেখুৱাই তাকে ধাতুকল্প বুলি কোৱা হয়, ঠিক আছে, মানে কি কৰে ধাতু কিছুমান ধাতুৱে কি কৰে মানে কিছুমান পদাৰ্থ হয় ধাতু আৰু অধাতু দুয়োবিধ গুণ দেখুৱায়,
ঠিক আছে, কিছুমান পদার্থ ধাতু আৰু অধাতু দুইবিধ গুণ দেখুৱায়, তাকে ধাতু গল্প বোলে, অৰ্থাৎ বৰণ আৰু চিলিকন। মনত ৰাখিবা 2015 চনত আহিছে যে এটা ধাতু গল্পৰ নাম লিখা বৰণ, ইয়াত দুটা জুৰি আহে, লিখিবা বৰণ আৰু চিলিকন, ঠিক আছে। পরবর্তী প্রশ্ন আছে প্রকৃতির মুক্ত অবস্থাত, এইটা আহিছে 2016 চনত মেট্রিকর আহিছে HSLC 2016 চনত, যে প্রকৃতির মুক্ত অবস্থাত পোৱা দুবিধ ধাতুর নাম হৈছে গোল্ড, সিলভার, কপার, প্লেটিনামও আছে, ঠিক আছে, যিকোনো দুটা লিখিবা তোমালোকে। পরবর্তী প্রশ্ন হৈছে আটাইতকৈ সক্রিয় বা কোমল ধাতু হৈছে সোডিয়াম, মনত ৰাখিবা। আৰু ইয়াৰ লগত 2 নম্বৰতে প্ৰশ্ন এটা আছে, ছোডিয়ামক কিয় সক্ৰিয় ধাতু বুলি কোৱা হয়, ভিডিঅ'টোৰ আছে, ভিডিঅ'টোৰ মাজতে আছে, মই পঢ়ি দিছোঁ, পৰৱৰ্তী প্ৰশ্ন পঢ়ি দিম, চিন্তা নকৰিবা। 2 নম্বৰে প্ৰশ্নটো সকলো প্ৰশ্ন উত্তৰ পাবা, সকলো ভিতৰুৱা প্ৰশ্ন উত্তৰ, কিতাপৰ প্ৰশ্ন উত্তৰ, সকলো কুৱেশ্যন এনচাৰ পাবা, ভিডিঅ'টো তোমালোকে একদম ভালকৈ চাই যোৱা আৰু শুনি লোৱা, আৰু ছায়েন্স একদম ভালদৰে পঢ়িবা, ঠিক আছে। ছায়েন্সৰ নম্বৰ পাব লাগিলে, ভাল নম্বৰ পাব লাগিলে একদম ভালকৈ ভিতৰুৱা সোমাব লাগিব, ছায়েন্স ছাবজেক্টটো কি কি আছে সকলো বুজিব লাগিব, ঠিক আছে। গতিকে চিন্তা নকৰিবা, সকলো প্ৰশ্ন উত্তৰ ভিডিঅ'টো পঢ়ি দি আছোঁ, একদম ভালকৈ চাই যোৱা। এতিয়া আছে পৰৱৰ্তী প্ৰশ্ন, ছোল্ডাৰ কি, তাৰ আগতে কৈ দিওঁ যে 5 নম্বৰটো দৰকাৰী প্ৰশ্ন, আটাইতকৈ সক্ৰিয় ধাতু বা কোমল ধাতু কি, ছোডিয়াম, মনত ৰাখিবা। আৰু ছোডিয়ামক কিয় সক্ৰিয় ধাতু বুলি কোৱা হয়, 2 নম্বৰতে প্ৰশ্ন আহে, মই কৈ দি আছোঁ, আৰু ইয়াক কিয় মই কৈ দি আছোঁ, পৰৱৰ্তী প্ৰশ্নত কৈ দিম। এতিয়া আমি পঢ়িম ছোল্ডাৰ কি, ছোল্ডাৰ হৈছে মানে বৈদ্যুতিক তাঁৰ জোৰা লগাবলৈ ব্যৱহাৰ কৰা এবিধ শংকৰ ধাতু। যদি তোমাক প্ৰশ্ন আহে যে শংকৰ ধাতু এটা উদাহৰণ দিয়া, লিখি দিবা ছোল্ডাৰ, ঠিক আছে, মানে কি কৰা হয় মানে বৈদ্যুতিক তাঁৰ, ঠিক আছে, বৈদ্যুতিক তাঁৰ, ইলেক্ট্ৰিক তাঁৰ, ঠিক আছে, মানে জোৰা লগাবলৈ ব্যৱহাৰ কৰা এবিধ শংকৰ ধাতু। কিতাপত আছে ভিতৰুৱা প্ৰশ্ন উত্তৰ, ঠিক আছে, অতি দৰকাৰী, ছোল্ডাৰৰ ওপৰত প্ৰশ্ন পাবা, ঠিক আছে, ছোল্ডাৰ মনত ৰাখিবা, ঠিক আছে, দৈন্যতা খ ল ডট আকাৰ ডট, ঠিক আছে, ছোল্ডাৰ কি, বৈদ্যুতিক তাঁৰ জোৰা লগাবলৈ এবিধ ব্যৱহাৰ কৰা শংকৰ ধাতু। 7 নম্বৰটো হৈছে শংকৰ ধাতু কাক বোলে উদাহৰণ দিয়া, গতিকে শংকৰ ধাতুৰ ওপৰত দৰকাৰী প্ৰশ্ন, অতি দৰকাৰী প্ৰশ্ন তোমালোকে পৰীক্ষাত পাবা, ঠিক আছে। শংকৰ ধাতুৰ উদাহৰণ আহিব, মই লিখি দিছোঁ, ব্ৰঞ্জ আৰু তীখা। হৈছে শংকৰ ধাতু কি, দুই বা ততোধিক ধাতু নাইবা অধাতু বা সমসত্ব মিশ্ৰণকে, ঠিক আছে, দুই বা ততোধিক ধাতু নাইবা অধাতুৰ সমসত্ব মিশ্ৰণকে শংকৰ ধাতু বোলে, যেনে ব্ৰঞ্জ আৰু তীখা, ঠিক আছে, মনত ৰাখিবা, শংকৰ ধাতুৰ দৰকাৰী প্ৰশ্ন পৰীক্ষাত আহিব, ঠিক আছে। এতিয়া আমি পঢ়িম শংকৰ ধাতুত পাৰা, ঠিক আছে, এই যি উপাদান হিচাপে থাকিলে তাক কি বোলে, কিতাপৰ প্ৰশ্ন হয়, এইটো কিতাপৰ প্ৰশ্ন আৰু ভিতৰুৱা প্ৰশ্ন হয়, অতি দৰকাৰী, আৰু এই প্ৰশ্নটো কিতাপৰ তোমালোকে অনুশীলনীত পাই যাবা, ঠিক আছে, যে শংকৰ ধাতুৰ পাৰা উপাদান হিচাপে থাকিলে তাক কি বুলি কোৱা হয়, তাক এমালগাম বুলি কোৱা হয়, ঠিক আছে, ভিতৰুৱা প্ৰশ্ন অতি দৰকাৰী, কিতাপৰ প্ৰশ্ন হয় যে শংকৰ ধাতুত পাৰা উপাদান হিচাপে থাকিলে তাক এমালগাম বুলি কোৱা হয়, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে আৰ্গনৰ বহুৰূপ কি, এইবোৰ ভিতৰুৱা প্ৰশ্ন, অতি দৰকাৰী প্ৰশ্ন আহে, আটাইতকৈ মূল্যৱান, এইটো আহিছে পৰীক্ষা, ঠিক আছে, টেষ্ট পেপাৰত বহুতবাৰ ৰিপিট হৈছে, আটাইতকৈ মূল্যৱান ধাতুৰ নাম কি সকলোৱে জানো আমি, ঠিক আছে, কৈ দি আছোঁ, বুজাই দি আছোঁ। প্ৰশ্নটো চোৱা কি হয়, প্ৰশ্নটো হৈছে আৰ্গনৰ বহুৰূপ কি আৰু আটাইতকৈ মূল্যৱান ধাতুৰ নাম লিখা, ঠিক আছে, আৰু আটাইতকৈ মূল্যৱান ধাতুৰ নাম লিখি এটা অধাতুৰ নাম লিখা যাৰ মাজেৰে বিদ্যুৎ পৰিবহণ হয়, গতিকে ইয়াতে 3টা প্ৰশ্ন লুকাই আছে আৰু 3টা প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'টোত আছে, এনচাৰ আছে, এনচাৰটো পঢ়ি দি আছোঁ, আৰু এই 3টা প্ৰশ্ন এটা পেৰেগ্ৰাফৰ পৰা দিয়া আছে কিতাপত, ঠিক আছে, তোমালোকে চাবা, য'ত আৰ্গনৰ বহুৰূপৰ কথা উল্লেখ আছে, য'ত হীৰাৰ কথা উল্লেখ আছে, তাতে এই প্ৰশ্নটো আছে, ঠিক আছে, য'ত গ্ৰেফাইটৰ কথা উল্লেখ আছে, গতিকে চিন্তা নকৰিবা, সকলো ভিতৰুৱা প্ৰশ্নৰ উত্তৰ এইটোৰ পৰা পাবা, ঠিক আছে, গতিকে চাই যোৱা, এই প্ৰশ্নটোৰ উত্তৰ অতি দৰকাৰী, মই পঢ়ি দি আছোঁ, যে আৰ্গনৰ বহুৰূপ হৈছে হীৰা আৰু আটাইতকৈ কি কৈছে, আটাইতকৈ মূল্যৱান ধাতু হৈছে হীৰা, ঠিক আছে, মনত ৰাখিবা, আৰু এটা ধাতু এটা অধাতুৰ নাম কোৱা যাৰ মাজেৰে বিদ্যুৎ পৰিবহণ হয় গ্ৰেফাইট, গ্ৰেফাইট হৈছে এটা অধাতু, ঠিক আছে, যাৰ মাজেৰে বিদ্যুৎ পৰিবহণ হয়, ঠিক আছে, গ্ৰেফাইট ফুলেৰি মনত ৰাখিবা, যাৰ মাজেৰে গ্ৰেফাইট কি জানা, গ্ৰেফাইট হৈছে আমি যে পেঞ্চিল যে ব্যৱহাৰ কৰোঁ, পেঞ্চিলেৰে যে লিখোঁ সেই যে কলা কলা বস্তুটো, সেইটো হৈছে গ্ৰেফাইট, ঠিক আছে, তাৰ মাজতে কিন্তু বিদ্যুৎ পৰিবহণ হয়, সেইটো কিন্তু অধাটো কিন্তু বিদ্যুৎ পৰিবহণ হয়, মনত ৰাখিবা। আৰু প্ৰশ্নটো হৈছে, প্ৰশ্নটো চাই লওঁ, অকণমান জুম কৰি দিছোঁ, পঢ়ি আছোঁ, যে আটাইতকৈ মূল্যৱান ধাতু হীৰা গ্ৰেফাইট এটা অধাটো যাৰ মাজেৰে বিদ্যুৎ পৰিবহণ হয়, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন পঢ়িম, কিতাপতে আছে প্ৰশ্নবোৰ, যে চমুটোকা লিখা মণিক, ঠিক আছে, মণিক কি, 10 নম্বৰটো হৈছে মণিক, যে মানে ভূতত্বক থকা, ঠিক আছে, মানে মাটিৰ ভিতৰত থকা বা ভূপৃষ্ঠত থকা যিবোৰ পদাৰ্থ ধাতুসমূহ পোৱা যায় সেইবোৰ পদাৰ্থকে মণিক বা খনিজ পদাৰ্থ বোলে, ঠিক আছে, মনত ৰাখিবা, মণিক, চমুটোকা আহি গৈছে তোমালোকৰ, ঠিক আছে, 2020ত আহি গৈছে চমুটোকা হিচাপে, টেষ্ট পেপাৰত বহুত পাবা, টেষ্ট পেপাৰত আহি গৈছে, বহুত চাবা তোমালোকে, ঠিক আছে। পৰৱৰ্তী হৈছে খনিজ মল, খনিজ মল কি, যে খনিজৰ পৰা মানে খনিৰ তলৰ পৰা, মাটিৰ তলৰ পৰা, ঠিক আছে, খনিজৰ পৰা আহৰণ কৰাৰ সময়ত মানে ধাতু আৰু আকৰৰ লগতে কিছুমান মানে মানে ঔষধি ওলায়, ঠিক আছে, আৰু এই ঔষধিবোৰকে খনিজ মল বুলি কোৱা হয়, ঠিক আছে, কিতাপত আছে প্ৰশ্ন। পৰৱৰ্তী প্ৰশ্ন হৈছে যে আকৰ কি, আৰু চাবা খনিজ মলটো চাবা, ঠিক আছে, দৰকাৰী প্ৰশ্ন পৰীক্ষাত আহি যোৱা, ঠিক আছে, আকৰ কি মানে যিবোৰ মণিক বা খনিজ পদাৰ্থৰ পৰা কোনো এবিধ ধাতু লাভজনকভাৱে আহৰণ কৰিব পাৰি তাকে কি বুলি কয়, আকৰ বা তাকে আকৰ বা খনিজ বুলি কোৱা হয়, ঠিক আছে, তাকে আকৰ বা খনিজ পদাৰ্থ বুলি কোৱা হয় বা আকৰিক বুলিও কোৱা হয়, ঠিক আছে, অতি দৰকাৰী, ঠিক আছে, চাবা, আৰু এইবোৰ কিতাপতো আছে, চিন্তা নকৰিবা।
পৰৱৰ্তী প্ৰশ্নটো হৈছে মই যে কৈছিলো যে সোডিয়ামক কি ধাতু বুলি কোৱা হয়, সোডিয়ামক সক্ৰিয় ধাতু বুলি কোৱা হয়, কিন্তু কিয় কোৱা হয় যে সোডিয়ামক সক্ৰিয় ধাতু বুলি কোৱা হয় আৰু কিয় সোডিয়ামক কেৰাচিন তেলত ডুবাই ৰখা হয়, গতিকে মই পঢ়ি দি আছোঁ। এইটো তোমালোকৰ কিতাপতো আছে প্ৰশ্নটো আৰু টেষ্ট পেপাৰত বহুতবাৰ আহিছে এই প্ৰশ্নটো, ঠিক আছে, যে সোডিয়ামক সক্ৰিয় ধাতু বুলি কোৱা হয় কিয়নো যে কিয় কোৱা হয় আৰু সোডিয়ামক কিয় কেৰাচিন তেলত ডুবাই ৰখা হয় মই পঢ়ি দি আছোঁ। এতিয়া প্ৰশ্নটো আমাৰ হৈছে যে সোডিয়ামক কিতাপত থকাৰ দৰে পঢ়ি আছোঁ, কিতাপত প্ৰশ্নটো আছে যে সোডিয়ামক কিয় কেৰাচিন তেলত ডুবাই ৰখা হয়। সোডিয়াম অতি সক্ৰিয় ধাতু, ঠিক আছে, মনত ৰাখিবা। তাৰ লগতে তোমালোকে মনত ৰাখিবা যে সোডিয়ামক কেৰাচিন তেলত ডুবাই ৰখা হয় কিয়নো সোডিয়াম অতি সক্ৰিয় ধাতু, ই বায়ুৰ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি অক্সাইড গঠন কৰে। এই বিক্ৰিয়াত প্ৰচুৰ পৰিমাণে তাপৰ উদ্ভৱ হয় যাৰ ফলত জুই জ্বলি ঘটনা মানে দুৰ্ঘটনা আৰু বিপদজনক অৱস্থা সৃষ্টি হ'ব পাৰে। তাকে তাৰ কাৰণে সোডিয়ামক কেৰাচিন তেলত ডুবাই ৰখা হয়, ঠিক আছে, গতিকে সোডিয়াম অতি সক্ৰিয় ধাতু গম পালা, সেইকাৰণে ইয়াক কেৰাচিন তেলত ডুবাই ৰখা হয়, ঠিক আছে। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত যাম, অৰ্থাৎ পৰৱৰ্তী পৃষ্ঠাত যাম। পৰৱৰ্তী পৃষ্ঠাত আহিছোঁ যে এচিড আৰু অম্লয়ে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে। এই প্ৰশ্নটো তোমালোকৰ 2016 মেট্ৰিকত আহিছে, 2 নম্বৰ আছিলে, ঠিক আছে, আৰু বিক্ৰিয়াটো লিখি দিছোঁ, সমীকৰণটো লিখি দিছোঁ, পৰীক্ষাত আহি গৈছে যে এচিড আৰু অম্লয়, অম্ল মানে তোমালোকৰ কি কৈছে এচিড আৰু অম্ল একে, ঠিক আছে, এচিড মানে আমি ইংলিছত কওঁ, অম্ল মানে আমাৰ অসমীয়াত ইউজ কৰোঁ, ঠিক আছে, এচিড আৰু অম্ল, ঠিক আছে, মানে মনত ৰাখিবা তোমালোকে কি কৈছে যে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে, ঠিক আছে, এচিড বা অম্ল একে হয়। এই মানে যদি এচিড আৰু অম্ল যদি ধাতুৰ সৈতে বিক্ৰিয়া কৰে তেতিয়া কি গেছ উৎপন্ন হয়, হাইড্ৰজেন গেছ, মনত ৰাখিবা। এই তোমালোকক প্ৰশ্নত এচিডো থাকিব পাৰে নহ'লে প্ৰশ্নত অম্লও থাকিব পাৰে, ঠিক আছে, অম্ল থাকক বা এচিড থাকক মনত ৰাখিবা, অম্ল আৰু এচিডে যদি ধাতুৰ সৈতে, ঠিক আছে, ধাতুৰ সৈতে বিক্ৰিয়া কৰে তেতিয়া কি গেছ উৎপন্ন হয়, হাইড্ৰজেন গেছ, আৰু সমীকৰণটো হৈছে জেড এন প্লাছ 2 HCl, ঠিক আছে, মনত ৰাখিবা, তোমাক এইটো হৈছে হাইড্ৰজেন ক্লৰাইড, ঠিক আছে, আৰু জেড এন মানে জিংক, ঠিক আছে, তাৰপিছত জেড এন চি এল টু, ঠিক আছে, জিংক ক্লৰাইড প্লাছ হাইড্ৰজেন, ঠিক আছে, মনত ৰাখিবা, সমীকৰণটো 2016 আহিছে, একদম চাই চাই ধুনীয়াকৈ লিখি ল'বা। পৰৱৰ্তী প্ৰশ্ন এইটো 2015 আহিছিলে, ইয়াতে 15 কেইবাটাও প্ৰশ্ন আহিছে, 2 আহিছিলে, মই পঢ়ি দি আছোঁ। প্ৰথমটো হৈছে গহনা তৈয়াৰ, কিতাপতো আছে দিয়া, কাৰণ দৰ্শোৱা তোমালোকে অনুশীলনীত পাই যাবা, ঠিক আছে, কিতাপতো আছে প্ৰশ্নটো যে গহনা তৈয়াৰ কৰিবলৈ প্লেটিনাম, গ'ল্ড আৰু চিলভাৰ ব্যৱহাৰ কৰা হয়, কিয়নো কাৰণ দৰ্শোৱাব দিছে। উত্তৰটো হৈছে যে গহনা তৈয়াৰ কৰিবলৈ গ'ল্ড প্লেটিনাম আৰু চিলভাৰ ব্যৱহাৰ কৰা হয় কিয়নো, বা কাৰণ এই ধাতুবোৰ কি কয় চিকমিকনীয়া বেছি, ঠিক আছে, মানে উজ্জ্বলতা বেছি, কঠিন আৰু ঘাট খহনীয়, ঠিক আছে, আৰু ধৰ্মবোৰ কি কৈছে আৰু আদি ধৰ্মবোৰৰ বাবে, মানে এইবোৰ গুণৰ বাবে, ঠিক আছে, এইবোৰ গুণৰ বাবে কি কৰা হয় গহনা তৈয়াৰ কৰিবলৈ কি কৰে গ'ল্ড প্লেটিনাম চিলভাৰ ব্যৱহাৰ কৰা হয়, ঠিক আছে, এইবোৰৰ উজ্জ্বলতা চিকমিকনীয়া আৰু কঠিন আৰু ঘাট খহনীয়তা গুণ আছে, ঠিক আছে, আৰু এইবোৰ ধৰ্মৰ বাবে কি কৰা হয় গহনা তৈয়াৰ কৰিবলৈ গ'ল্ড প্লেটিনাম চিলভাৰ ব্যৱহাৰ কৰা হয়। এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে এলুমিনিয়াম, এইটো 2015 আহি গৈছে, যোনটো পঢ়িছিলোঁ গহনা তৈয়াৰ কৰিবলৈ, ঠিক আছে, গ'ল্ড প্লেটিনাম চিলভাৰ ব্যৱহাৰ কৰা হয়। এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে এলুমিনিয়াম যথেষ্ট সক্ৰিয় ধাতু, তথাপিও ইয়াক ৰন্ধনত ব্যৱহাৰ কৰা হয়, ঠিক আছে, মনত ৰাখিব, ৰন্ধন বৰ্তনত তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়, মানে এলুমিনিয়াম যথেষ্ট সক্ৰিয় ধাতু তথাপিও ইয়াক ৰন্ধন ব্যৱহাৰ কৰা বৰ্তনত, অৰ্থাৎ আমি যে মানে ব্যৱহাৰ কৰোঁ খাদ্য বস্তু বনোৱা পাত্ৰত এলুমিনিয়াম মানে ব্যৱহাৰ কৰা হয় কিয়নো, এলুমিনিয়ামৰ পাত্ৰত ব্যৱহাৰ কৰা হয় কিয়নো, উত্তৰটো পঢ়ি আছোঁ ৰ'বা, উত্তৰটো পৰৱৰ্তী পৃষ্ঠাত আছে, এতিয়া পৰৱৰ্তী পৃষ্ঠাত গৈ আছোঁ। পৰৱৰ্তী পৃষ্ঠাত উত্তৰটো আছে যে ইয়াৰ কাৰণ এইয়ে যে এলুমিনিয়াম তাপৰ সুপৰিবাহী, মনত ৰাখিবা, এলুমিনিয়াম তাপৰ সুপৰিবাহী আৰু বাচন বৰ্তনবোৰ তলত এলুমিনিয়ামৰ কি কৰে এলুমিনিয়াম অক্সাইডৰ এটা প্ৰলেপ দিয়ে, ঠিক আছে, যিয়ে মানে বাচনৰ কি কৰে ক্ষয় হোৱাত ৰোধ কৰে, ঠিক আছে, যাতে বাচন বৰ্তন ক্ষয় নহয়, ৰন্ধাৰ সময়ত যাতে বাচন ক্ষয় নহয় সেয়েহে মানে ৰন্ধনত ব্যৱহাৰ কৰা বৰ্তনত এলুমিনিয়ামৰ ধাতু বা প্ৰলেপ ব্যৱহাৰ কৰা হয়, ঠিক আছে, মনত ৰাখিবা, আৰু তাৰ লগতে ই হৈছে তাপৰ সুপৰিবাহী। পৰৱৰ্তী প্ৰশ্ন হৈছে যিটো তোমালোকৰ 2015 আহি গৈছে যে ধাতু নিষ্কাশনৰ সময়ত, আৰু এইবোৰ প্ৰশ্ন কিতাপত আছে তোমালোকৰ দৰকাৰী প্ৰশ্ন, মই উত্তৰবোৰে পঢ়ি দি আছোঁ, যে ধাতু নিষ্কাশনৰ সময়ত কাৰ্বনেট আৰু ছালফাইড আকৰ অক্সাইডলৈ ৰূপান্তৰ কৰা হয় কিয়, উত্তৰটো হৈছে ধাতু নিষ্কাশনৰ সময়ত মানে ধাতু অক্সাইড মানে বিজাৰিত হয়, ঠিক আছে, আৰু এই পদ্ধতিত খৰচ কম হয় আৰু সহজ, ঠিক আছে, এই মানে কি কয় ধাতু নিষ্কাশনৰ সময়ত কাৰ্বনেট আৰু ছালফাইড আকৰ অক্সাইডলৈ ৰূপান্তৰ কৰা হয়, এই পদ্ধতি খৰচ মানে খৰচ কম হয় আৰু সহজ হয় এই পদ্ধতি, ঠিক আছে, সেইকাৰণে ধাতু নিষ্কাশনৰ সময়ত কাৰ্বনেট আৰু ছালফাইড আকৰ অক্সাইডলৈ ৰূপান্তৰিত কৰা হয়, ঠিক আছে, মনত ৰাখিবা। পৰৱৰ্তী প্ৰশ্ন কিতাপত আছে আৰু তোমালোকৰ পাৰ্থক্য আহিব পাৰে, আৰু পাৰ্থক্য এইদৰে আহিব, মই যিদৰে প্ৰশ্ন লিখি দিছোঁ আৰু প্ৰশ্নটো কিতাপত এইদৰে আছে যে ৰাসায়নিক ধৰ্মৰ ভিত্তিত, মনত ৰাখিবা, ৰাসায়নিক ধৰ্মৰ ভিত্তিত ধাতু আৰু অধাতুৰ মাজত পাৰ্থক্য লিখা, মই পেৰাগ্ৰাফ কৰি লিখি দিছোঁ, চোৱা, এফালে ধাতু আছে, এফালে অধাতু আছে, ঠিক আছে,
মানে ধাতুসমূহ হৈছে গোটা পদাৰ্থ, ঠিক আছে, আৰু অধাতুসমূহ হৈছে ইহত কঠিন, ধাতুসমূহ হৈছে কি নমনীয়, ঠিক আছে, আৰু অধাতুসমূহ নমনীয় নহয়, আৰু ধাতুবোৰ হৈছে তিনি নম্বৰটো চোৱা, ধাতুবোৰ তাপ আৰু বিজয় সুপৰিবাহী আৰু অধাতু হৈছে কুপৰিবাহী, ঠিক আছে, বা অপৰিবাহী, ঠিক আছে, মনত ৰাখিবা। এতিয়া পৰৱৰ্তী পৃষ্ঠালৈ যাম, পৰৱৰ্তী পৃষ্ঠালৈ আহিছোঁ। এইটো আহিছে তোমালোকৰ 2021 টেষ্ট পেপাৰত বহুতবাৰ আহিছে, আৰু 2016 আহিছে, তিনি নম্বৰ আছিলে প্ৰশ্নটো, ঠিক আছে। তাপজাৰণ আৰু দগ্ধীকৰণ বিক্ৰিয়া কাক বুলি আৰু সমীকৰণ লিখিব আহে, একদম হুবহু তোমালোকে লিখিবা। 2016 মেট্ৰিকত আহিছে, তিনি নম্বৰ আছিলে, আৰু তোমালোকৰ 2021 টেষ্ট পেপাৰত আহিছিলে। এতিয়া প্ৰশ্নটো হৈছে, মই পঢ়ি দি আছোঁ যে অতিৰোগ উত্তৰটো পঢ়ি দিছোঁ। প্ৰশ্নটো হৈছে যে তাপজাৰণ আৰু দগ্ধীকৰণ বিক্ৰিয়া কাক বোলে সমীকৰণ সহ লিখা। উত্তৰটো হৈছে অতিৰিক্ত বায়ুৰ পৰিৱেশত উচ্চ তাপ উত্তপ্ত কৰি ছালফেট, মনত ৰাখিবা, ঠিক আছে, ছালফেট আকৰক ধাতৱ অক্সাইডলৈ ৰূপান্তৰ কৰাকে তাপজাৰণ বোলে। সমীকৰণটো আছে 2ZnS + 3O2 = 2ZnO + 2SO4, ঠিক আছে, ছালফেট অক্সাইড, মনত ৰাখিবা, ছালফাৰ ডাইঅক্সাইড, ঠিক আছে, SO2 মানে ছালফাৰ ডাইঅক্সাইড। গতিকে তোমালোকে এইটো চাই চাই লিখি ল'বা ধুনীয়াকৈ, অতি দৰকাৰী 2016 আহি গৈছে। আৰু পৰৱৰ্তী হৈছে দগ্ধীকৰণ বিক্ৰিয়াটো হৈছে সীমিত পৰিমাণৰ বায়ুৰ পৰিৱেশত উচ্চ তাপ উত্তপ্ত কৰি কাৰ্বনেট আকৰক ধাতৱ অক্সাইডলৈ ৰূপান্তৰ কৰা হয়, ঠিক আছে। মনত ৰাখিবা তাপজাৰণটো হৈছে মানে ছালফেট আকৰক ধাতৱ অক্সাইডলৈ, ঠিক আছে, আৰু দগ্ধীকৰণটো হৈছে কাৰ্বনেট আকৰক, ঠিক আছে, কাৰ্বনেট আকৰক ধাতৱ অক্সাইডলৈ ৰূপান্তৰ কৰা হয়। এই প্ৰক্ৰিয়াটোকে দগ্ধীকৰণ বোলে। সমীকৰণটো হৈছে ZnCO3, ঠিক আছে, জিংক কাৰ্বনেট আৰু ইজিকল টু ZN, ঠিক আছে, জিংক অক্সাইড প্লাছ কাৰ্বন ডাইঅক্সাইড CO2। এতিয়া পৰৱৰ্তী প্ৰশ্নটো হৈছে, তাৰ আগতে কৈ দিওঁ, 5 নম্বৰটো অতি দৰকাৰী, তোমালোকে চাবা, তোমালোকৰ মেট্ৰিকত আহি গৈছে, টেষ্ট পেপাৰত বহুতবাৰ আহিছে 21, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে ইলেক্ট্ৰন হস্তান্তৰৰ জৰিয়তে বা স্থানান্তৰণৰ জৰিয়তে Na2 মানে ছ'ডিয়াম অক্সাইড, ঠিক আছে, আৰু মেগনেছিয়াম অক্সাইডৰ তোমালোকে কি কৰিব দিছে, যে গঠন বৰ্ণনা কৰিব দিছে, ঠিক আছে। মই তোমালোকৰ সুবিধাৰ কাৰণে মই তোমালোকক NaCO2 বুজাই দিছোঁ, ঠিক আছে, একদম সহজ তোমালোকক মই লিখিও দিছোঁ, তোমালোকে চাই চাই লিখি ল'বা, বুজাই দি আছোঁ। চোৱা, ইলেক্ট্ৰন হস্তান্তৰণ কিদৰে কৰা হয়, Na2O মানে ছ'ডিয়াম অক্সাইড, কি কৰা হৈছে, চোৱা, Na তাৰ আগতে জানিব লাগিব, Na মানে কি ছ'ডিয়াম, অ' মানে অক্সিজেন, ছ'ডিয়ামৰ তোমাৰ পাৰমাণৱিক সংখ্যা আৰু পৰমাণু ক্ৰমাংক কিমান, 11, ঠিক আছে, 11 মনত ৰাখিবা, আৰু অক্সিজেনৰ কিমান মনত ৰাখিবা, অক্সিজেন হৈছে আমাৰ 8, ঠিক আছে। কেনেকৈ ভাগ কৰিবা তোমালোকে, এইটো ভাগ কৰিব লাগিব তোমালোকে 2, 6, মই বুজাই দি আছোঁ কেনেকৈ। তোমালোকে Na কেইটা দিয়া আছে, চোৱা, Na দিয়া আছে দুটা, ঠিক আছে, আমি দুটা Na লিখিছোঁ, মই দেখাই দি আছোঁ, চোৱা, Na দুটা লিখিছোঁ ন, এটা লিখিছোঁ Na, তলত Na, ঠিক আছে, আৰু এটা লিখিছোঁ অক্সিজেন, মনত ৰাখিবা, অক্সিজেনৰ 8 আৰু ছ'ডিয়ামৰ 11, ভাগ কৰি দিছোঁ 281, দুটা ছ'ডিয়াম 281, ঠিক আছে, আৰু অক্সিজেনৰ কিমান 28, অক্সিজেন কেইটা আছে, এটা আছে, অ' এটা আছে কাৰণে অক্সিজেন এটা লিখিছোঁ, ঠিক আছে, তো তলত 26 লিখিছোঁ, আৰু Na দুটা আছে কাৰণে দুটা তলত 281 লিখি দিছোঁ। গতিকে 281 ইয়াৰ ইলেক্ট্ৰনৰ বিনাশ 281 আৰু দুটা টোটেল প্লাছ কৰিলে ইয়াৰ পৰমাণু ক্ৰমাংক হ'ব 11, ঠিক আছে, আৰু অক্সিজেনৰ পৰমাণু ক্ৰমাংক 8 আছিলে, ইয়াক ভাগ কৰিছোঁ 28 ইয়াৰ ইলেক্ট্ৰনৰ বিনাশ। অৰ্থাৎ এতিয়া কি কৰিব লাগিব, এতিয়া পৰমাণুটো কি কৰিব লাগিব, অৰ্থাৎ মৌলটোৰ মানে পূৰ্ণ কৰিব লাগিব। অৰ্থাৎ কেনেকৈ পূৰ্ণ কৰিবা, ইলেক্ট্ৰন হস্তান্তৰণ কেনেকৈ কৰিবা, যে এটা মৌলৰ বহিঃশুল্কটো পূৰ্ণ হৈ থাকিব লাগিব, আৰু বহিঃশুল্কটো পূৰ্ণ হৈ থাকিবলৈ ইলেক্ট্ৰনৰ সংখ্যা 8 লাগে, চোৱা, 8 হ'ব লাগিব, অক্সিজেনত 8 হোৱা নাই, ছ'ডিয়ামত 8 হৈ আছে, ঠিক আছে, আৰু এটা বেছিকৈ আছে, দুটাৰে এটা বেছিকৈ আছে, গতিকে দুটাই কি কৰিছে, নিজৰ এটা ইলেক্ট্ৰন কাক দিছে, অক্সিজেনক দিছে, আৰু অক্সিজেনে কিমান লাভ কৰিছে, 6 আছিলে বহিঃশুল্কটো, দুটা পালে 8 হৈ গ'ল, ঠিক আছে। গতিকে তল এতিয়া আমি কাৰচিনটি দেখাই দিছোঁ, চোৱা, Na কিমান হ'ল 28, আৰু অক্সিজেন কিমান হ'ল 28, অক্সিজেনৰ 26 আছিলে, Na এটা দি দিলে অক্সিজেনক, গতিকে 28 হৈ গ'ল, ঠিক আছে। গতিকে মনত ৰাখিবা এইদৰে অক্সিজেনৰ কি কৰে হস্তান্তৰণ কৰা হয়, আৰু ইয়াতে লিখি দিয়া আছে, চোৱা, বুজাই দিয়া আছে যে সকলো মৌলে ইয়াৰ বহিঃশুল্কটো কি কৰে, চোৱা, 6 নম্বৰটো প্ৰেক্টিকেলটো বুজাই দি আছে, অসমীয়াত লিখি দিয়া আছে, ঠিক আছে, একদম ধুনীয়াকৈ চাই চাই লিখি ল'বা, যে সকলো মৌলে ইয়াৰ বহিঃশুল্কটো এইখিনি বুজাই দি আছোঁ যাতে তোমালোকে বুজি পোৱা তোমালোকৰ সুবিধা হয়, যে সকলো মৌলে ইয়াৰ বহিঃশুল্কটো কি কৰে পূৰ্ণ কৰি নিষ্ক্ৰিয় গেছৰ সজ্জা লাভ কৰি সুস্থিৰ অৱস্থা কি প্ৰাপ্ত কৰিব বিচাৰে। ইয়াত Na অৰ্থাৎ ছ'ডিয়ামে কি কৰিছে, দুটা ইলেক্ট্ৰন ত্যাগ কৰি দিছে, 11টা আছিলে 10টা হৈ গৈছে, এটা ত্যাগ কৰি দিছে, কাক দিছে, অক্সিজেনক দিছে, আৰু অক্সিজেনৰ কি হৈছে বহিঃশুল্কটো 8টা নাছিলে, 6টা আছিলে, অৰ্থাৎ এটা গৈছে, 6টাৰ পৰা 8টা হৈ গৈছে, ঠিক আছে, দুটা মানে এটা ইলেক্ট্ৰন প্ৰদান কৰিছে, মোৰ দুটা ইলেক্ট্ৰন প্ৰদান কৰিছে আৰু সুস্থিৰ অৱস্থা প্ৰাপ্ত কৰিছে, ঠিক আছে। আৰু প্ৰশ্ন হয় ইয়াত থকা আয়নসমূহ কি, লিখিবা আয়নসমূহ হৈছে Na+ আৰু O2-, কিয় O2- কি হৈছে, দুটা
কি অক্সিজেনে দুটা ইলেকট্রন গ্রহণ কৰিছে কেনে 2 মাইনাস ঠিক আছে এটা পৰৱৰ্তী প্ৰশ্ন আইছো আৰু পৰৱৰ্তী প্ৰশ্নটো তোমালোকে 2016 তোমালোকে মডেলৰ আছিল ঠিক আছে মডেল কোয়েশ্চন বেংকৰ আছিল সেখানে ছবিটো তোমালোকে কিতাপত পাবা ঠিক আছে ধাতু অৰ্ডাৰৰ ছবিটো কিতাপত ক্রিয়াকলাপত আছে আৰু ক্রিয়াকলাপত আছে ছবিটো চাই চাই লিখি লবা আৰু প্ৰশ্নটো পঢ়ি আছো যে প্ৰশ্নটো হৈছে তোমালোকৰ যে কপাৰ ধাতু তাৰ আগতে পঢ়ি দিওঁ 7 নম্বৰটো চোৱা 7 নম্বৰটো তোমালোকে কিতাপত আছে এমচিকিউ কোয়েশ্চন আছে মই দেখাই দিছোঁ যে সালফাইড আকৰৰ পৰা ধাতু নিষ্কাশন কৰোঁতে 7 নম্বৰটো চোৱা সালফাইড আকৰৰ পৰা ধাতু নিষ্কাশন কৰোঁতে আকৰ ধাতৱ অক্সাইডলৈ পৰিৱৰ্তিত হয় এই পদ্ধতিটো হৈছে তাপজাৰণ ঠিক আছে মই কৈ দিছোঁ যে কি কৰা হয় যে সালফাইড আকৰ মনত ৰাখিবা ঠিক আছে সালফাইড আকৰ যদি ধাতৱ অক্সাইডলৈ কৰা হয় তাক তাপজাৰণ আৰু যদি কাৰ্বনেট আকৰ ধাতৱ অক্সাইডলৈ যোৱা হয় তাক কোৱা হয় দগ্ধীকরণ তোমালোকে এই প্রশ্নটো 1 নম্বরে যদি এমসিকিউ হিসাবে আহে পাবা ঠিক আছে কিতাপত আছে চাই লবা ধুনিয়াকৈ যে মনত রাখবা আকু কৈ দিছো সালফাইড ঠিক আছে সালফাইড আকর ধাতব অক্সাইডলৈ যদি করা হয় তাক কোৱা হয় তাপজারণ আর যদি কার্বনেট আকর ধাতব অক্সাইডলৈ লওয়া হয় তাক কোৱা হয় দগ্ধীকরণ আর সুবিধার কারণে মই কৈ দিছো তাপজারণ আর দগ্ধীকরণটো চাবা 2016 মেট্রিকত আহি গৈছে চাই নম্বরিয়া 3 নম্বরিয়া প্রশ্ন হব তোমালোকে চাই লবা সমীকরণটো লিখি দিছো ঠিক আছে এতিয়া আমি আইছো 8 নম্বর প্রশ্নর 7 নম্বরটো হৈ গল আমার ঠিক আছে এটা 8 নম্বর হৈছে কপার ধাতু কেনেকৈ বিদ্যুৎ পরিবহন করে ঠিক আছে পরিশোধন করে ইয়ার লগতে প্রয়োজনীয় চিত্র আঁকা কিতাপত আছে চিত্রটো অতি দরকারী প্রশ্ন এইটো অতি দরকারী প্রশ্ন কিয়নো তোমালোকর কোয়েশ্চন বেঙ্কত আছে ঠিক আছে আর 2016 মডেলত আছিলে আর 21 টেস্ট পেপারত বহুত রিপিট হৈছে সেইকাৰণে লিখি দিছো ছবিটো চাই চাই লিখি লবা ঠিক আছে একদম চাই চাই আর যেনেকৈ আছে লিখি লবা লিখাবোৰ লিখি লবা ঠিক আছে আর ইয়ার লগত জড়িত কথাবোৰ মই লিখি দিছো তোমালোকে চাই চাই লিখি লবা সকলো কথা কিতাপৰ পৰা তুলি দিয়া হৈছে কিতাপৰ লগত হুবহু লিখিবা তোমালোকৰ এইটো 3 নম্বৰে নহলে 5 নম্বৰীয়া প্ৰশ্ন আহিব আর ইয়ার লগত অৰ পাবা সায়েন্সত অৰ পাবা ঠিক আছে চিন্তা নকৰিবা আর ভিতৰৰ প্ৰশ্ন হয় আর সায়েন্সত ভাল নম্বৰ পাবলৈ ভিতৰৰ প্ৰশ্ন চাব লাগিব গতিকে ভিডিওটো একদম আৰম্ভণিৰ পৰা একদম শেষলৈকে চাইবা আৰু সকলো প্ৰশ্ন উত্তৰ চাই চাই লিখি ল'বা ঠিক আছে গতিকে 8 নম্বৰ প্ৰশ্নটো অতি দৰকাৰী হ'ব যে কপাৰ ধাতুৱে কেনেকৈ বিদ্যুৎ পৰিশোধন কৰে আলোচনা কৰা ইয়াৰ লগতে চিত্ৰটো লিখা প্ৰয়োজনীয় চিত্ৰ ঠিক আছে চাই চাই লিখি ল'বা আৰু কথাখিনি লিখিব লাগিব তোমালোকে 5 নম্বৰৰ কাৰণে ঠিক আছে গতিকে গোটেইখিনি চাই চাই লিখি ল'বা এতিয়া আমি আৰম্ভ কৰিম 9 নম্বৰ প্ৰশ্ন 9 নম্বৰ প্ৰশ্ন হৈছে দুটাকৈ ধাতুৰ নাম কোৱা ঠিক আছে বা নাম লিখা যিয়ে লঘু এচিডৰ পৰা হাইড্ৰজেন অপসৰণ কৰে তোমালোকে লিখিবা যে আইৰণ আৰু মেগনেশিয়াম লঘু এচিডৰ লগত বিক্ৰিয়া কৰি দুয়ো হাইড্ৰজেন অপসৰণ কৰে ঠিক আছে আনহাতে কপাৰ ধাতু কপাৰ মানে চি ইউ ঠিক আছে আৰু চিলভাৰ এই দুয়ো লঘু এচিডৰ পৰা হাইড্ৰজেন গেছ অপসাৰিত কৰিব নোৱাৰে ঠিক আছে আমাক দিছে কি কি পাৰে মই নোৱাৰাটোও লিখি দিছোঁ যে কি কি পাৰে আইৰণ আৰু মেগনেশিয়ামে কি কৰে পাৰে লঘু এচিডৰ পৰা ঠিক আছে দুটা ধাতু আইৰণ আৰু কি হৈছে মেগনেশিয়াম ধাতু ঠিক আছে এই দুটা ধাতুৱে মানে কি কৰে হাইড্ৰজেন গেছ অপসৰণ কৰিব কি কৰিব পাৰে ঠিক আছে পাৰে আৰু আনহাতে লঘু এচিডৰ পৰা হাইড্ৰজেন গেছ অপসৰণ কৰিব মানে কৰে কৰিব পাৰে ঠিক আছে আৰু নকৰে নকৰাবোৰ আছিলে তোমাৰ আছিলে সেইবোৰ আছিলে তোমাৰ নকৰাটো আছিলে কপাৰ ঠিক আছে মনত ৰাখিবা মই আকৌ বুজাই দি আছোঁ যে কপাৰ আৰু চিলভাৰ কৰিব নোৱাৰে অপসৰণ কৰিব নোৱাৰে ঠিক আছে আৰু আইৰণ আৰু মেগনেশিয়াম হাইড্ৰজেন অপসৰণ কৰে বা কৰিব পাৰে ঠিক আছে আৰু চিন্তা নকৰিবা কিতাপতো আছে প্ৰশ্নটো চাই লিখি ল'বা ঠিক আছে ইয়াৰ পিছত আহিছোঁ পৰৱৰ্তী প্ৰশ্ন 2016 চনত আহি যোৱা প্ৰশ্ন ঠিক আছে আৰু 2018টো আহি গৈছে গতিকে এই পেজখন তোমালোকৰ বাবে অতি দৰকাৰী তোমালোকে চাই চাই লিখি ল'বা ঠিক আছে অতি দৰকাৰী যে উভধৰ্মী অক্সাইড কাক বোলে দুটা উভধৰ্মী অক্সাইডৰ উদাহৰণ দিয়া 2016ত আহিছে 18ত আহিছে ঠিক আছে প্ৰশ্নটো পঢ়িছোঁ উভধৰ্মী অক্সাইড মানে যিবিলাক অক্সাইডে আম্লিক আৰু খাৰক উভয়ে দুটা ধর্ম প্রদর্শন করে তাকে উভধর্মী অক্সাইড বলে যে জিঙ্ক অক্সাইড আর এলুমিনিয়াম অক্সাইড ঠিক আছে 2016টো আছে 18টো আছে আর টেস্ট পেপার তোমালে টেস্ট পেপার চালে গম পাবাই বহুত বার রিপিট হয়েছে ঠিক আছে অতি দরকারি প্রশ্ন চাই লবা উভধর্মী অক্সাইড কাক বলে দুটা উভধর্মী অক্সাইডের উদাহরণ হয়েছে জিঙ্ক অক্সাইড আর এলুমিনিয়াম অক্সাইড এটা পরবর্তী প্রশ্ন রয়েছে যে অপকরণ বিক্রিয়া কাক বলে আর ডি অপকরণ বিক্রিয়া কাক বলে ঠিক আছে উদাহরণ দিয়ে দুটার সমীকরণ লিখা এইটো তোমালোকৰ প্ৰথমটি অধ্যায়ৰ ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ আছিলে উত্তৰটো তথাপি মই তোমালোকক লিখি দিছোঁ কিয়নো এইটো 2018ত আহি গৈছিলে আৰু 18ত আহিছে কাৰণে লিখি দিছোঁ যাতে তোমালোকৰ সুবিধা হওক যাতে তোমালোকে ভাল নম্বৰ পোৱা সেইকাৰণে সকলো ভিতৰুৱা প্ৰশ্ন উত্তৰ মই তোমালোকক লিখি দিছোঁ গতিকে তোমালোকে চাই চাই সকলো প্ৰশ্ন উত্তৰ লিখি ল'বা ঠিক আছে গতিকে ডি অপকৰণ বিক্ৰিয়া আৰু ডি অপকৰণ বিক্ৰিয়া কাক বোলে উদাহৰণ দি বুজাই লিখা অৰ্থাৎ উত্তৰটো হৈছে ডি অপকৰণ বিক্ৰিয়া আৰু অপকৰণ বিক্ৰিয়া ঠিক আছে নাইবা অপকৰণ বিক্ৰিয়া আৰু ডি অপকৰণ বিক্ৰিয়া মই ডি অপকৰণটো বুজাই দি আছোঁ আৰু কৈও দি আছোঁ আৰু লগতে অপকৰণটো কৈ দিম আৰু ডি
অপসৰণটো মই বাৰে বাৰে কৈছোঁ, কিয়নো ডি অপসৰণটো বাৰে বাৰে কোৱাৰ এটাই কাৰণ যে ডি অপসৰণটো তোমালোকৰ 2018 আহিছিলে, যে ডি অপসৰণ বিক্ৰিয়াৰ এটা উদাহৰণ দিয়া, ডি অপসৰণ বিক্ৰিয়াৰ এটা উদাহৰণ দিয়া। মই তলত লিখি দিছোঁ চোৱা, যে যেনে ডি অপসৰণ বিক্ৰিয়াৰ উদাহৰণ এন এ টু এছ অ' ফ'ৰ প্লাছ বি এ চি এল টু ইজিকেল টু বি এ এছ অ' ফ'ৰ, এছ অ' ফ'ৰ মানে ছালফাৰ ডাইঅক্সাইড প্লাছ এন এ চি এল টু এলুমিনিয়াম ক্লৰাইড, কি ছ'ডিয়াম ক্লৰাইড, ঠিক আছে, এন এ মানে ছ'ডিয়াম, চি এল মানে ক্লৰাইড, ছ'ডিয়াম ক্লৰাইড, ঠিক আছে, মনত ৰাখিবা। গতিকে এইটো তোমালোকৰ হৈছিলে কি উদাহৰণ, ঠিক আছে, বা সমীকৰণ কাৰ, ডি অপসৰণ বিক্ৰিয়াৰ, ঠিক আছে। গতিকে মই বুজাই দি আছোঁ, প্ৰশ্নটো পঢ়ি আছোঁ, যে উত্তৰটো হৈছে অপসৰণ বিক্ৰিয়া পঢ়িম প্ৰথমতে, তাৰপিছত পঢ়িম ডি অপসৰণ বিক্ৰিয়া। অপসৰণ বিক্ৰিয়া, যি বিক্ৰিয়াত অধিক সক্ৰিয় ধাতুৱে আন ধাতুৰ লগত বিক্ৰিয়া কৰি কম সক্ৰিয় ধাতুক অপসাৰিত কৰে তাকে অপসৰণ বিক্ৰিয়া কৰে, ঠিক আছে। মানে যিবোৰ ধাতুৱে কি কৰে, কম সক্ৰিয় ধাতুক কি কৰে, মানে কম সক্ৰিয় কৰে, আৰু কম সক্ৰিয় কৰি মানে যিবোৰ ধাতুৱে মানে বেলেগ বেলেগ বা অন্য ধাতুৰ লগত কি কৰে বিক্ৰিয়া কৰি ধাতুবোৰক কম সক্ৰিয় কৰে, সেইবোৰক অপসৰণ বিক্ৰিয়া বুলি কোৱা হয়। আনহাতে যি বিক্ৰিয়া পদাৰ্থ দুটা মাজত আয়নৰ বিনিময় ঘটে তাকে ডি অপসৰণ বিক্ৰিয়া বুলি, ঠিক আছে। মানে যি বিক্ৰিয়াত মানে পদাৰ্থ দুটাৰ মাজত আয়নৰ বিনিময় ঘটে, অৰ্থাৎ দুটা পদাৰ্থৰ মাজত যি বিক্ৰিয়াত আয়নৰ পৰিবহণ মানে বিনিময় ঘটে বা কি কয় পৰিবহণ ঘটে তাকে ডি অপসৰণ বিক্ৰিয়া বোলে, ঠিক আছে। গতিকে চাই চাই লিখি ল'বা, উদাহৰণবোৰ চাই চাই লিখি ল'বা, ঠিক আছে। সমীকৰণটো মই লিখি দিছোঁ, গতিকে অতি দৰকাৰী প্ৰশ্নটো, আৰু লিখি দিয়াৰ কাৰণ হৈছে ধাতু অধাতুৰ অধ্যায়টোত এই প্ৰশ্নটো নাই, তথাপিও লিখি দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে, যাতে তোমালোকে ভাল নম্বৰ পোৱা, ঠিক আছে। গতিকে এইটো 2018 আহিছে, লিখি দিছোঁ ৰঙা কলমেদি। আৰু তাৰ লগতে কৈ দিওঁ, ধাতু অধাতু অধ্যায়ৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন 10 নম্বৰটো, যে উভধৰ্মী অক্সাইড কাক বোলে, দুটা উভধৰ্মী অক্সাইডৰ উদাহৰণ দিয়া, ঠিক আছে। যিবিলাক অক্সাইডে আম্লিক আৰু ক্ষাৰকীয় উভয়ে ধৰ্ম দেখুৱায় বা গুণ দেখুৱায় তাকে উভধৰ্মী অক্সাইড বোলে, দুটা উদাহৰণ হৈছে জিংক অক্সাইড আৰু এলুমিনিয়াম অক্সাইড, ঠিক আছে। গতিকে অতি দৰকাৰী প্ৰশ্ন 2018 চনত আহিছিলে, আৰু টেষ্ট পেপাৰত এইবোৰ প্ৰশ্ন তোমালোকে বহুতবাৰ পাবা। আৰু তাৰ লগতে তোমালোকক মই 11টো লিখি দিছোঁ তোমালোকৰ সুবিধা হওক, ঠিক আছে। গতিকে আশা কৰিছোঁ ভিডিঅ'টো সকলোৰে ভাল লাগিছে, তোমালোকে লাইক শ্বেয়াৰ এণ্ড সোনকালে ছাবস্ক্ৰাইব কৰি দিয়া, আৰু বাকী ভিডিঅ'বোৰ চেনেলৰ পৰা যাই চাই লোৱা। মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই জীৱন প্ৰক্ৰিয়াৰ লিংকটো দি আছোঁ, ঠিক আছে, জীৱন প্ৰক্ৰিয়া, ঠিক আছে, জীৱন প্ৰক্ৰিয়া অধ্যায়টো, ঠিক আছে। সকলো প্ৰশ্ন উত্তৰ আছে পৰীক্ষাত, তাৰ পৰা 5 নম্বৰীয়া প্ৰশ্ন আহে, ঠিক আছে, গোটেইবোৰ প্ৰশ্ন দি আছোঁ। 16 চনত 18 চনত যি যি প্ৰশ্ন আহিছে 5 নম্বৰীয়া, সকলো প্ৰশ্ন উত্তৰ পাবা জীৱন প্ৰক্ৰিয়া অধ্যায়টোত। এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন মই লিংকটো দি আছোঁ, ঠিক আছে। গতিকে আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, অতি সোনকালে তোমালোকে লাইক শ্বেয়াৰ এণ্ড সোনকালে ছাবস্ক্ৰাইব কৰি থৈ দিয়া, আৰু সকলোকে তোমালোকে শ্বেয়াৰ কৰি দিয়া, অতি সোনকালে সকলোকে শ্বেয়াৰ কৰি দিয়া, যাতে সকলোৱে ভিডিঅ'টো চায়, আৰু যাতে যিমান শ্বেয়াৰ কৰিবা মই অতি সোনকালে ভিডিঅ'বোৰ আপলোড কৰি থাকিম, ঠিক আছে। ইতিমধ্যে মই ইংলিছ, ছ'চিয়েল ছায়েন্স, ঠিক আছে, এছামিজ, ছায়েন্সৰ, ইংলিছ, গ্ৰামাৰ সকলো ভিডিঅ' আপলোড কৰিছোঁ, চেনেলত গৈ সকলো ভিডিঅ' চাই লোৱা, ধুনীয়াকৈ বুজাই দিছোঁ, ৰচনা বুজাই দিছোঁ, কি কি পৰীক্ষাত আহি গৈছোঁ সকলো কৈ গৈছোঁ, ঠিক আছে। গতিকে ভিডিঅ'টো আজিৰ কাৰণে ইয়াতে সামৰিছোঁ, তোমালোকে আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছা, গতিকে লাইক শ্বেয়াৰ এণ্ড সোনকালে ছাবস্ক্ৰাইব কৰি থৈ দিয়া, অতি সোনকালে মই পৰৱৰ্তী ছায়েন্সৰ ভিডিঅ' আপলোড কৰিম, ঠিক আছে। মই পৰৱৰ্তী ভিডিঅ' অতি সোনকালে আপলোড কৰি আছোঁ, গতিকে চিন্তা নকৰিবা, মই ইয়াৰ পিছত পৰৱৰ্তী পোহৰৰ প্ৰতিফলন আৰু প্ৰতিকৰণৰ অল কুৱেশ্যন এনচাৰ এটা ভিডিঅ'তে আপলোড কৰি দিম, ঠিক আছে। গতিকে আজিৰ কাৰণে ইয়াতে সামৰিছোঁ, তোমালোকে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, ঠিক আছে।